নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, অসমত ডাটা এণ্ট্ৰি অপাৰেটৰৰ জব টোটেল 284টা পোষ্ট খালী হৈছে। এই ভিডিঅ'টোত আমি আপোনালোকৰ বাবে 162টা পোষ্টৰ ডিটেইলছবিলাক লৈ আহিছোঁ। আগৰ ভিডিঅ' এটা দিয়া হৈছে, তাত 122টা পদৰ ডিটেইলছবোৰ দিয়া হৈছে। আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই, আমাৰ ডেছক্ৰিপশ্যন বক্সত পাব, তাতে আপোনালোকে চাই ল'ব পাৰিব। বাকী থকা ডিষ্ট্ৰিক্টবোৰৰ ডিটেইলছবিলাক এই ভিডিঅ'টোত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ। ডিষ্ট্ৰিক্ট ৱাইজ যদি ভেকেঞ্চিবোৰ আপোনালোকে চাই, শিৱসাগৰ 8, নলবাৰী 7, বিশ্বনাথ 7, কামৰূপ আমিনগাঁও 13, গোৱালপাৰা 12, বৰপেটা 12, শদিয়া 4, ধেমাজি 7, তিনিচুকীয়া 10, তামুলপুৰ 3, ডিব্ৰুগড় 14, ধুবুৰী 10, লখিমপুৰত 10টা, নগাঁৱত 17, কৰিমগঞ্জ 9টা, চিৰাঙত 8টা, বজালিত 2টা আৰু যোৰহাটত 9টা। টোটেল 162টা পোষ্ট খালী হৈছে। চেলাৰী মেনশ্যন কৰিছে 20,000 টকা হ'ব প্ৰতিমাহে, লগত এনুৱেল ইনক্ৰিমেণ্ট হ'ব 3%। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ, আৰু লগত আপোনালোকৰ AICTEৰ পৰা কম্পিউটাৰ ডিপ্ল'মা বা ডিগ্ৰী থাকিব লাগিব। লগতে আপোনালোকৰ টাইপিং স্পীড 30 words per minute, আছামিজ আৰু ইংলিছ দুয়োটা লেংগুৱেজত আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব। ইয়াৰ লগতে মেনশ্যন কৰিছে, যিসকল কেণ্ডিডেটে ডাটা এণ্ট্ৰি অপাৰেটৰ হিচাপে কাম কৰি আছে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব, বা যিসকল কেণ্ডিডেটৰ ডাটা এণ্ট্ৰি অপাৰেটৰ হিচাপে কাম কৰা 1 বছৰতকৈ অধিক এক্সপিৰিয়েঞ্চ আছে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। এইজৰ ক্ষেত্ৰত দিছে 18-40 বছৰ বয়সলৈকে আপোনালোকে সকলোৱে আবেদন কৰিব পাৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে অফলাইন পদ্ধতিৰে আবেদন কৰিব পাৰিব। লগত আপোনালোকৰ সম্পূৰ্ণ বায়'ডাটা দিব লাগিব, আৰু আপোনালোকৰ 2 কপি পাছপোৰ্ট চাইজ ৰিচেণ্ট কালাৰ ফটোগ্ৰাফ লাগিব। লগতে ডকুমেণ্টবিলাক আপোনালোকে ছেল্ফ এটেষ্টেড কৰি দিব লাগিব, যেনে কোৱালিফিকেশ্যন চাৰ্টিফিকেট বা এক্সপিৰিয়েঞ্চ, এজ আৰু আইডেণ্টিটি প্ৰুফ চাৰ্টিফিকেট। আপোনালোকে এই ডকুমেণ্টবিলাক ছেল্ফ এটেষ্টেড কৰি দিব লাগিব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি ডিটেইলছবিলাক চাব বিচাৰে, কেনেকৈ আবেদন কৰিব আৰু আপোনালোকে ক'ত জমা দিব বা লাষ্ট ডেট কেতিয়া, গোটেই ডিটেইলছবিলাক চাব পাৰিব। আমাৰ ডেছক্ৰিপশ্যন বক্সত চেক কৰিব, তাতে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ গোটেই ডিটেইলছখিনি চাই ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হ'ব। ধন্যবাদ।